যে আমাৰ গাঁৱত উৰাব সৰু বিহু যিটো সৰুখিনি বেলেগকৈ বিহু কৰে গতিকে বিহু চাব আহিলোঁ এয়া খুৰীৰ লগত সোমালোঁ চাহ খালোঁ এইটো ঠুনুন আৰু এইটো টুক টুক কোনে মমাইকে কৈছে ৱা মজা ফজি গ'লানে দেই দুইটাই হয়নে টুকটুকো দেখাই দিলোঁ আৰু দিয়া অকণমান তুমি ওলাই আছা যে আৰু দিয়া মোন আজি আমাৰ গাঁৱত উৰাব সৰু বিহু যিহেতু সৰুখিনিয়ে বেলেগকৈ বিহু কৰে গতিকে বিহু চাব আহিলোঁ এয়া খুৰীৰ লগত সোমালোঁ চাহ তাহ খালোঁ তাৰপিছতে এতিয়া বিহু চাবলৈ যাওঁ তাই ওলাইছে লগতে তোন মাইনা নামা ওলাই হা ইয়াত কি আছে হা এইটো নাচায় হা বালি আছে তাত আহা মিচিং নামিছা নাই আহা মাইনা সেয়া আহি পেলাই বদমাছ কৰি আছে আৰু আজি বিহু উৰুৱা পৰিৱেশখিনি আপোনালোকক দেখুৱাম ভিডিঅ'টো চাই থাকিব সেয়ে আৰম্ভ কৰি লৈছোঁ হয়নে বিহু আ চাবহি বদমাছ ঐ আহা বতৰটো একেবাৰে ডাৱৰীয়া আজি বিয়াত ভাল পাইছে চাই গম পাইছে নাই বিহু উৰুৱা শেষ কৰি আমি গধূলি সময়ত আহিলোঁ ভণ্টিৰ ঘৰলৈ আৰু ভণ্টিৰ ঘৰতে দেখিছে নিজৰ ভিডিঅ' টিভিত লগাই পেলাই বেটাহঁতে চাই আছিলে আৰু ভণ্টিৰ ঘৰলৈ আহিলোঁ যিহেতু বিহু বুলি ভণ্টিৰ ঘৰলৈ অহা নাছিলোঁ গতিকে ভাত এসাঁজ খাওঁ বুলি ভণ্টিৰ ঘৰলৈ আহিলোঁ আৰু আহি পেলাই আমি চাহ খালোঁৱেই আৰু এইফালে দেখিছে নিজৰ ভিডিঅ' আজি প্ৰথমবাৰ মই এনেকৈ ডাঙৰকৈ টিভিত চাইছোঁ সেইকাৰণে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ আশা কৰোঁ আজিৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাব আৰু এতিয়া মই চাহ খালোঁৱেই দেউতা আৰু এখেত আহিছে যিহেতু আমি বেলেগকৈ আহিছিলোঁ আমাক নিবৰ কাৰণে আহিছে গতিকে দেউতা আৰু এখেতক চাহ দিলোঁ আৰু আনফালে ভণ্টিয়ে খানা পূৰা ৰেডি কৰিছে এইফালে ইয়াত দেখিছে চিকেন অলপমান বনাইছে ইয়াত আছে লোকেল চিকেন অকণমান গ্ৰেভি কৰিছে আৰু বৰ ধুনীয়াকৈ ভণ্টিয়ে সকলোবিলাক বনাইছে যিহেতু বিহুৰ খানা বুলি ভিডিঅ'টো যদিও দিয়া অকণমান দেৰি হৈছে কিন্তু খানাটো বিহুৰে আছিলে ইয়াত দেখিছে এইফালে মাংসৰ শুকান ভাজি অকণমান বনোৱা হৈছে আৰু আনফালে আপোনালোকক দেখাইছোঁ কি কি বনাইছে ইয়াত দেখিছে দাংবডি ভাজি লগতে মাছ ফ্ৰাই আছিলে এইফালে ৰুটি দুখনমানো আছিলে এইফালে মাছৰ কণী বহুত কিবাকিবি বনাইছে আৰু মই আলু নিদিয়াকৈ খাওঁ বুলি এয়া হৈছে তিতাকেৰেলাৰ ভাজি তিতাকেৰেলাৰ ভাজি খাই মই বহুত ভাল পাওঁ বহুতে কয় ৰাতিপুৱা খাব নালাগে কিন্তু মই খাই ভাল পাওঁ এইফালে মাছৰ পেটুৰ ভাজি এনেকৈ বহুতখিনিয়ে বনাইছিলে আনফালে গ্ৰীণ চাটনি মানে দিনতে বনাই থোৱা হৈছিলে ভণ্টিয়ে থৈ দিছিলে আৰু ফ্ৰিজত মই অকণমান হিলাই দিছোঁ যিহেতু ফ্ৰিজত থ'লে অলপমান লাগি ধৰা যেন হয় গতিকে
আৰু এতিয়া আমাৰ খানা ৰেডি হৈ গ'ল খোৱাৰহে কথা আৰু এফালে প্ৰথমে ভণ্টিয়ে বেটা আৰু টুকটুকক দুইটাকে খোৱাই লৈছে আৰু সৰু ল'ৰাকেইটা খোৱাই ল'লে আজৰি হৈ আমি ডাঙৰখিনিয়ে খাম বুলি আৰু সিহঁত দুটা লগ পালে যিটো খেলে আপোনালোকে আগৰ পৰা ভিডিঅ'সমূহত দেখিছেই খাবলৈ একেবাৰে মন নকৰে দুই এটুকুৰামান এনেকৈ খাইছে মাংস আৰু ভাত দুই তিনিটামান খালে আৰু তাৰপিছতে আমি সকলোৱে খাম টুকটুক এফালে চা চোৱাচোন অহ মানু চোৱা কৈ এফালে কোনে টুকটুকে তুমি নামা তললে নামা অঁ টোটোৰ লগত গুড বয় নিচিনা বহা দেখিলে উঠিলে আকৌ মোবাইলত দুইটা খাই মানুহবোৰ অৱস্থা চোন চোন কি কৰিছ তই তই ৰুমাল দিছ ভিডিঅ' কৰি থাকিম শুই থকা মানুহক বিহু গিলে মাল